তো আজি মই আছো এটা পুরনি গুদামৰ এটা বিশেষ অঞ্চল পথাৰৰ আগ বুলি কয় গৰমৰে সময় পালে আপোনালোকে পাব পথাৰৰ আগ বুলি এয়া মোৰ নিজৰ দাদা আৰু দাদাই একচুৱেলি টিচাৰ চাকৰি কৰিছে তেখেতে এতিয়া ৰিটায়াৰমেণ্টৰ পিছত তেখেতে নিজে এনে অৱসৰ বিনোদনৰ কাৰণে নিজে এখন ফাৰ্ম খুলি লৈছে প্লাছ তেখেতে মিছন বগৰী চগৰী এইবিলাক খেতি কৰিছে ঘৰুৱাভাৱে আৰু যিখিনি কৰিব পাৰি তো সেইখিনি আজি আমি দেখাম আপোনালোকক আহক Hello, my lovely viewers. Welcome to Pranjal's Vlogs. I'm going to go to the apple. তাৰপিছতে তামোল বগৰী আপেল বগৰী এয়া আপেল কিমান ডাঙৰ হ'ব এইটো প্ৰায় এটা পঞ্চাছ গ্ৰামমান বছৰৰ পুলি এইটো এইটো এবছৰীয় হেৰি আহে ষ্টাম্প আহে হয় আচ্ছা এইটো আপোনাৰ কমাৰ্চিয়েলি এইটো বহুত ডিমাণ্ড আছে বহুত ডিমাণ্ড কমাৰ্চিয়েলি ইয়াৰ মানে এতিয়া অৱসৰৰ সময়খিনি এনেকেই কটাবৰ কাৰণেহে আচলতে এইখিনি কৰিছোঁ ইয়াতেই যিকণ সময় পাৰোঁ ইয়াতেই মানে ব্যস্ত হৈ থাকোঁ আৰু অৱসৰৰ পিছত লগতে আকৌ তামোলো ৰুইছে তামোল একে চাপজাতৰ তামোল এইটো কেৰেলাৰ নাৰিকল চাপল পুলিও লগাইছোঁ আৰু লগতে এখন ব্ৰইলাৰ ফাৰ্ম ব্ৰইলাৰ ফাৰ্ম বনাইছোঁ আমাৰ নিজা নিজা খৰচতেই ফাৰ্মখন কৰোঁ কোনো কোম্পানীক আমি দিয়া নাই নিজৰ পইচাৰে আমি ইয়াৰ তুলি লৈছোঁ এই পোৱালিবিলাক আৰু নিজে বিক্ৰী কৰোঁ কোনো কোম্পানী মাৰ্কেট নাই মানে নিজে প্ৰডাকশ্যন কৰে নিজে প্ৰডাকশ্যন কৰি নিজে বেচি দিছে ইয়াৰ পৰাই লৈ লৈ যায়হি এনে কণী পাৰাৰ কাৰণে লেয়াৰটো কৰা নাই ন সেইটো কৰা নাই মিটৰ প্ৰডাকশ্যন কৰিছে আচ্ছা আমি অকণমান ভিতৰৰ ফালে অকণমান দেখাই দিছোঁ চ' হাইজেনিক কণ্ডিশ্যন মেইনটেইন কৰাৰ কাৰণে ময়ো যোৱা নাই যিহেতু বাহিৰৰ পৰা আহিছোঁ গতিকে বাহিৰৰ পৰাই দেখাই দিলোঁ মুৰ্গী ভৰ্তি হৈ আছে চ' বেটচ হয় জেলি হয় লাগি আছে চ' হ'ব দাদা দুটা দিলে হৈ যাব চ' আমি গিফ্ট পালোঁ দুটা ভোট জলকীয়া দুটা তিনিটা আমি ভোট জলকীয়া গিফ্ট পালোঁ হয় হ'ব দাদা হ'ব চ' ইয়াৰ ভোট জলকীয়া একদম পিয়ৰ পুৰা পিয়ৰ অৰ্গেনিক আমি গিফ্ট পালোঁ বনাই লৈছোঁ পৰিয়ালটো মাছৰ চব ইয়াৰ পৰাই ওলাই থাকে মানে সাৰ চাৰ নিদিয়া মাছ খাবলৈ মন গ'লে বৰশীটো পেলাওঁ আৰু দুই তিনিটা উঠাওঁ খাওঁ তেনেকৈ ভাল লাগিলে চাই পৰিৱেশটো চাওঁ আপোনালোকক এইবোৰ ইমোচৰে বহিছে দাদাই চাওক ইমু চৰাইৰ মাংসবোৰ বহুত কষ্টলি হয় তেওঁক বহুতকেইটা ইমু চৰাই ইয়াত ধুনীয়াকৈ ফাৰ্মত ৰাখিছে চ' আমি ঘৰতে এনেধৰণে যদি মাটি বাৰী অকণমান বেছিকৈ আছে চ' এইবিলাক আমি ধুনীয়াকৈ হেৰি কৰিব পাৰোঁ Thank you.
ঔটেঙা পুরা লমালমে লাগিয়ে আছে ঘরত মানে গোটেখিনি প্রডাকশন আর আছে আর একটা বিশেষ বস্তু মানে নোটিস করল চাও এয়া খেয়ার এই আপনার শাল চিওয়া যে খেয়ার আমি আগতে আগের দিন ইউজ করেছিল এই শাল চিওয়া খেয়ারট চাও শালের উপর মেলি দিয়ে থাকে তো এইখি মানে ফার্ম চার্মর উপর শালটা হয়ে যায়। আশা করো আপনাদের ভিডিওটা চাই ভাল পালে আর ভাল পালে যদি লাইক কমেন্ট আর শেয়ার করবলে প্লিজ নাপাহরিব মই উৎসাহিত হম পুনের নতুন ব্লগত আপনার লগ পাওয়ার প্রতিশ্রুতি টিল দেন টেক কেয়ার বাই বাই লাভ ইউ অল।